নমশ্যায় নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ এটা গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ স্বাগতম জনাইছোঁ জুন মাহটো মেঘ ৰাশিৰ জাতক জাতিকাসকলৰ কিদৰে পাৰ হ'ব কোনখিনি ক্ষেত্ৰত বিশেষকৈ পৰিৱৰ্তন দেখিব ভাল এটা পৰিৱৰ্তন দেখিব কোনখিনি ক্ষেত্ৰত সাৱধানতা অৱলম্বন কৰিব লাগিব কিছু প্ৰতিকাৰো আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে লাভ কৰিব যদি আপোনালোকে প্ৰথমবাৰৰ বাবে আমাৰ এই চেনেলটো যদি চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰিবলৈ নাপাহৰিব জুন মাহৰ মাহেকীয়া ৰাশি ফল অনুসৰি মেঘৰাশী জাতক জাতিকাসকলৰ অত্যন্ত শুভ দেখা পোৱা গৈছে পাৰিবাৰিক জীৱনৰ কথা ক'বলৈ যাওঁতে আপোনালোকৰ পৰিয়ালৰ সদস্যৰ মাজত কিছু মদ বিৰোধ হ'ব পাৰে অৰ্থাৎ কিছু ভুল বুজাবুজি হ'ব পাৰে আনকি কাজিয়া হ'ব পাৰে বুলি কৈছে আৰু এনে কৰিলে আপোনালোকৰ মানসিক অৱস্থা ভাল নাথাকিব গতিকে ধ্যান ৰাখিব লাগিব আৰু এনে পৰিস্থিতিত কোনো অন্যায় কামত লিপ্ত নহ'ব শান্তিপূৰ্ণভাৱে ঘৰুৱা সমস্যাখিনি বা পাৰিবাৰিক সমস্যাখিনি সমাধান কৰিবৰ বাবে চেষ্টা কৰক বুলি কৈছে ভালদৰে চিন্তা কৰিহে যিকোনো সিদ্ধান্ত ল'বলৈ চেষ্টা কৰক বাহিৰত ঘৰৰ কথা নক'ব ঘৰত কিছুমান সমস্যা চলি আছে কিন্তু বাহিৰৰ মানুহক আপোনালোকে সেইখিনি আপোনালোকে কেতিয়াও ফ'কাছ কৰিব নালাগে এনেকুৱা হয় যে কেতিয়াবা আপোনালোকৰ ঘৰৰ কাজিয়া পেচালখিনি বাহিৰলৈ লৈ যায় বা আনিও গম পায় গতিকে ঘৰুৱা কিছুমান সমস্যা এনেধৰণে ৰাখিব লাগে কিছুমান ক্ষেত্ৰলৈ সেই সমস্যাখিনি যাতে বাহিৰৰ মানুহে গম নাপায় অন্যথা পৰিস্থিতি আৰু বেছি বেয়া হ'ব পাৰে যদি আপোনালোকৰ পৰিয়ালৰ কোনো সদস্যৰ লগত বিবাদো হয় কাজিয়া পেচালো হয় তেন্তে আপোনালোকে তাত আপোনালোকে কেনেকুৱা সমস্যাখিনি সমাধান কৰিব পৰা যায় তেওঁলোকৰ লগত বহি সমস্যাখিনি সমাধানৰ বাবে চেষ্টা কৰক বুলি কৈছে বৰঞ্চ কাৰ্য পেচাল আপোনালোকে বেছিকৈ নকৰিব গতিকে এই দিশটোৰ প্ৰতি কিছু গুৰুত্ব প্ৰদান কৰক বুলি কৈছে নিশ্চয়কৈ এটা ভাল প্ৰতিফলন দেখিব আৰ্থিক দৃষ্টিকোণৰ পৰাও আপোনালোকৰ এই জুন মাহটো মেঘ ৰাশীৰ জাতৰ জাতিকাসকলৰ বাবে অতি শুভ বুলি প্ৰমাণিত হ'ব এই সময়ত আপুনি আপোনালোকৰ ব্যৱহাৰত লাভ পাব অৱশ্যে আপোনালোকৰ লাভ ৰাজহুৱা কৰাৰ পৰা বিৰত থাকক আপুনি কিমান টকা ইনকাম কৰিছে কিমান আপোনালোকে লাভ কৰিছে ৰাজহুৱা কৰাৰ পৰা বিৰত থাকিব কৈছে আৰু কারণ আপোনালোকৰ আপনা আপোনালোকৰ ওপৰত চকু ৰাখিব কারবার দুষ্ট চকুৰ পৰা নিজৰ ব্যৱসায় ৰক্ষা কৰিবলৈ প্ৰতিদিনে পুৱা হনুমান চালিচা আপোনালোকে আবৃত্তি কৰক পাৰিলে এটা ভাল প্ৰতিফলন দেখিব কাম করে থকা মেঘরাশি বা ক্ষেত্ৰত জড়িত যিসকল মেঘরাশি জাতক জাতিকা আছে বা বাবে এই মাহৰ এই মাহত অৰ্থনৈতিক অগ্ৰগতিৰ লক্ষণ দেখা গৈছে লাভৰ যুগ দেখা পোৱা গৈছে তেওঁলোকে হয়তো নিজৰ কৰ্মৰ ক্ষেত্ৰত এটা ডাঙৰ পথ পাব পাৰে যাৰ ফলত ঘৰতো সুখী হ'ব আৰু বিশেষকৈ কৰ্মৰ ক্ষেত্ৰতো এটা ভাল প্ৰতিফলন দেখিব আৰু একে সময়তে বেছি উত্তেজিত হোৱাৰ পৰিহাৰ কৰি নিজৰ কামত মনোনিৱেশ কৰিলে ভাল এটা প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব এই সময়খিনিত বা এই মাহটোত শিক্ষা বা কেৰিয়াৰৰ ক্ষেত্ৰত এটা ভাল প্ৰতিফলন দেখিব মেঘৰাশীৰ যিসকল ছাত্ৰ ছাত্ৰী আছে বা ছাত্ৰ ছাত্ৰীসকলে জুন মাহত অধ্যয়নৰ কম মনোনিৱেশ কৰিব বুলি কৈছে কিন্তু মাহৰ শেষৰ ফাললৈ এটা ভাল প্ৰতিফলন দেখিব বুলি কৈছে এই মাহত টি ভি কম্পিউটাৰ আদিত সময় কটাব ছাত্ৰ ছাত্ৰীসকলে কিছু মোবাইল আদি চোৱাত কিন্তু নিজৰ ষ্টাডিৰ ক্ষেত্ৰতো গুৰুত্ব প্ৰদান কৰিব লাগিব বুলি কৈছে ইয়াৰ বাবে অভিভাৱকসকলে আপোনালোকৰ ওপৰত হতাশ হৈ পৰিব তেওঁলোকে আপোনালোকক গাল গালি দিব পাৰে বা কিছু ক্ষেত্ৰত টান কথা ক'ব পাৰে গতিকে সেইখিনি ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীসকলে ধৈৰ্য্য বজাই ৰাখিব লাগিব আৰু কৈছে যে এই সময়খিনিত বা এই সন্দৰ্ভত সুনিৰ্দিষ্ট সিদ্ধান্ত ল'ব লাগিব বুলি কৈছে উচ্চ শিক্ষা গ্ৰহণ কৰা ছাত্ৰ ছাত্ৰীসকলে এই মাহত সুযোগ সুবিধা লাভ কৰিব বুলি কৈছে আৰু সেইখিনি আপোনালোকে হেৰুৱাব নালাগে পাব যদিও অজ্ঞানতাৰ বাবে সুযোগ হেৰুৱাব পাৰে বুলি কৈছে চৰকাৰী পৰীক্ষাৰ বাবে প্ৰস্তুতি চলোৱা ছাত্ৰ ছাত্ৰীসকলে আৱিষ্কাৰ কৰিব নতুন বিষয় অৰ্থাৎ নিজৰ কৰ্মক্ষেত্ৰত আগবাঢ়ি যাব পাৰিব প্ৰেম জীৱনৰ কথা ক'বলৈ যাওঁতে যদি মেঘৰাশী লোকসকলৰ সংগীৰ প্ৰতি কিবা এটা আশংকা থাকে কিবা এটা যদি আপোনালোকৰ ডাউট আছে কনফিউজন আছে তেন্তে জুন মাহত সেইবোৰ আঁতৰাবলৈ চেষ্টা কৰক বুলি কৈছে নহ'লে কথাবোৰ আৰু বেছি বেয়া হ'ব পাৰে বুলি কৈছে জুন মাহে আপোনালোকৰ জীৱনসংগীৰ ওপৰত আপোনালোকৰ বিশ্বাস দৃঢ় হ'ব সেই এই সময়ত কৈছে যে সঠিক ব্যৱহাৰ কৰক যিসকলে বিয়াৰ অপেক্ষাত আছে তেওঁলোকৰ বাবে জুন মাহত বহুতো নতুন সুযোগ আহিব পাৰে কিন্তু আপোনালোকৰ অজ্ঞানতাৰ বাবে কিন্তু সুযোগো হেৰুৱাব পাৰে বুলি কৈছে স্বাস্থ্যৰ দৃষ্টিকোণৰ পৰা মেঘৰাশী জাতৰ জাতিকাসকলৰ এই জুন মাহটো বিশেষকৈ আপোনালোকৰ কোনো শাৰীৰিক সমস্যা নহ'ব যদিও মানসিক স্বাস্থ্যৰ অৱনতি ঘটাৰ সম্ভাৱনা দেখা পোৱা গৈছে আৰু এনে অৱস্থাত মনটোক শান্ত কৰি ৰাখক বুলি কৈছে আৰু যিকোনো কাম কৰাৰ আগতে আপোনালোকে বয়োজ্যেষ্ঠসকলৰ পৰামৰ্শ লওক বুলি কৈছে যোগ প্ৰাণায়াম আপোনালোকৰ ৰাতিপুৱা ৰুটিনৰ অংশ হিচাপে লওক বুলি কৈছে যদি আপোনালোকৰ বি পিৰ সমস্যা আছে তেন্তে এই মাহত এনে কোনো খাদ্য বা কোনো বস্তু নাখাব যিয়ে আপোনালোকৰ বি পি বৃদ্ধি বা হ্ৰাস কৰিব পাৰে গতিকে এই সময়খিনিত ধ্যান ৰাখিব লাগিব এই সময়খিনিত মেঘৰাশী লোকসকলে পদোন্নতি লাভ কৰিব পাৰে আপোনালোকৰ কৰ্মৰ ক্ষেত্ৰত বিশেষকৈ চিনিয়কসকলৰ পৰা প্ৰশংসা লাভ কৰিব দৰমহা আদি বৃদ্ধি পাব পাৰে বহিৰাজ্যৰ পৰা সুবিধা পোৱাৰ সম্ভাৱনা আছে কিছু লোকৰ ব্যৱসায়ীসকলৰ বাবে এই মাহটো অত্যন্ত শুভ দেখা পোৱা গৈছে এই মাহটো নিজৰ কেৰিয়াৰৰ বাবে চেষ্টা কৰা লোকসকলৰ বাবে সফলতাৰ ভৰাৰ হ'ব বুলি কৈছে আপুনি যি কামৰ বাবে চেষ্টা কৰি আছে তাত সফলতা লাভ কৰিব পাৰে আপুনি বাছি ল'ব বিচৰা ক্ষেত্ৰখনত আপুনি সহজতে সফলতা লাভ কৰিব এই জুন মাহত বিশেষকৈ পৰিয়াল আৰু বন্ধু বান্ধৱীৰ পৰা আপোনালোকে আৰ্থিক সুবিধা লাভ কৰিব বা তেওঁলোকৰ সহায়ত আপুনি নিজৰ ইচ্ছামতে কামবোৰ সম্পূৰ্ণ কৰিব পাৰিব অত্যন্তুভ দেখা পোৱা গৈছে আৰ্থিক অৱস্থাৰ বাবে এই মাহটোৰ কেৰিয়াৰত বহুত বেছি সমস্যাৰ হ'বলগীয়া হ'ব পাৰে কিন্তু এই ক্ষেত্ৰত বা এই মাহটোত কেৰিয়াৰৰ দৃষ্টিকোণৰ পৰা উৎখান পতনে ভৰি পৰিব আপোনালোকৰ যিকোনো ভুল সিদ্ধান্ত আপোনালোকৰ সকলো কাম নষ্ট কৰিব পাৰে গতিকে ভুল কৰাৰ পৰা বিৰত থাকিব লাগিব গতিকে নেতিবাচক চিন্তাৰ পৰা মুক্ত আপোনালোকে হওক বুলি কৈছে আৰু নিজৰ কেৰিয়াৰৰ বাবে চেষ্টা কৰক ভাল এটা প্ৰতিফলন দেখাবৰ বাবে বা পজিটিভ হৈ নিজৰ কাম কাজখিনি কৰিবৰ বাবে চেষ্টা কৰক এটা ভাল প্ৰতিফলন নিশ্চয়কৈ দেখিবলৈ সক্ষম হ'ব এই সময়খিনিত কেৰিয়াৰত বিশেষকৈ মাতো কিছু অসুবিধা আহিব পাৰে কিন্তু সফলতা লাভ কৰিবলৈ আপুনি কঠোৰ পৰিশ্ৰম কৰিব লাগিব আপুনি আৰ্থিক অসুবিধাৰ সন্মুখীন হ'ব পাৰে যাৰ বাবে আপোনালোকৰ চলি থকা কামো স্তব্ধ হৈ পৰিব পাৰে গতিকে কিছু সাৱধানতাৰ অৱলম্বন কৰিলে নিশ্চয়কৈ এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব এই সময়খিনিত কৈছে যে আপোনালোকৰ প্ৰচেষ্টা চলোৱা লোকসকলে কেৰিয়াৰৰ ক্ষেত্ৰত প্ৰচেষ্টা চলোৱা লোকসকলৰ এই মাহটো উৎখান পতনে ভৰি পৰিব এই মাহত কেৰিয়াৰৰ বাবে বহুত বেছি সংগ্ৰাম কৰিব লাগিব আগবাঢ়ি যাবৰ বাবে আপুনি বহুত বেছি কষ্ট কৰিব লাগিব তেতিয়াহে সফল হ'ব আপোনালোকৰ বিষয়াসকলে আপোনালোকৰ বিৰুদ্ধে যাব পাৰে কিছু ক্ষেত্ৰত যাৰ বাবে আপুনি বহুত বেছি সমস্যাৰো হ'ব পাৰে সন্মুখীন হ'বলগীয়া হ'ব পাৰে গতিকে আপোনালোকে যিমান পাৰে বিষয়াসকলৰ সৈতে কৰ্মৰ ক্ষেত্ৰত বিশেষকৈ সম্পৰ্ক আন্তৰিক আপোনালোকে সম্পৰ্ক বজাই ৰাখক কৰ্মৰ ক্ষেত্ৰত সফলতা লাভৰ বাবে কঠোৰ পৰিশ্ৰম কৰাটো ভাল হ'ব আপুনি কিবা এটা লাভ কৰিব বিচাৰি আছে কিবা এটা লক্ষ্যৰ প্ৰতি আপোনালোকে ফকাছ দি আছে সেইখিনি ক্ষেত্ৰত কষ্ট কৰিবই লাগিব বিনা কষ্টত আপোনালোকে ফল নিবিচাৰিব এই মাহত বিশেষকৈ কষ্ট কৰিবই লাগিব আপোনালোকৰ প্ৰিয় কৰ্মস্থলীত আপোনালোকে বিশেষকৈ যাব পাৰে পদোন্নতি পাব পাৰে এই সময়খিনিত কৈছে যে উদ্ধতন বিষয়ৰ সৈতে আন্তৰিক সম্পৰ্ক বজাই ৰাখিব পাৰিব মাহৰ শেষৰ ফাললৈ আৰু আপোনালোকৰ বিষয়াসকল আপোনালোকৰ প্ৰতি দয়ালু হ'ব বুলি কৈছে আপুনি পদোন্নতি আদি পাব পাৰে অত্যন্ত শুভ দেখা পোৱা গৈছে কিন্তু মাহৰ আৰম্ভণিতে কিছু অসুবিধাজনক আপোনালোকৰ কিছু পৰিস্থিতিৰ সৃষ্টি হ'ব পাৰে কিছু প্ৰব্লেম বা সমস্যা আহিলেও সেই সমস্যাখিনি আপোনালোকে নিজৰ বুদ্ধিমত্তাৰ নিজৰ ভাল আচৰণৰ বাবে সেইখিনি সমাধান কৰিব পাৰিব পিতৃৰ স্বাস্থ্যৰ সন্দৰ্ভত কিছু সমস্যা হ'ব পাৰে শিক্ষাৰ ক্ষেত্ৰতো ছাত্ৰ ছাত্ৰীসকলৰ কিছু সমস্যা আহিলেও সেই সমস্যাখিনি সমাধান কৰিব পাৰিব এই মাহত কৈছে যে আপোনালোকৰ শেষৰ ভাগত বিশেষকৈ সমস্যাবোৰ ক্ৰমান্বয় কমিবলৈ আৰম্ভ কৰিব যদি কিছুমান সমস্যা আৰম্ভণি সমস্যাৰ পৰা আপোনালোকৰ আমনি কৰি আছিল সেই সমস্যাখিনি শেষৰ ফাললৈও মাহৰ শেষৰ ফাললৈ কমিবলৈ আৰম্ভ কৰিব আৰু ধন সম্পত্তি আদিৰ সম্ভাৱনা প্ৰবল হ'ব বুলি কৈছে যদি আপুনি সম্পত্তি কিনাৰ কথা ভাবিছে তেন্তে এই মাহটো সম্পত্তি ক্ৰয় কৰিব পাৰিব যদি বাহন হওক মাটি বাৰী হওক সেইখিনি ক্ষেত্ৰত এটা ভাল প্ৰতিফলন দেখিব যদি আপুনি এজন কৰ্মৰত পেছাদাৰী হয় ব্যক্তিহতে মাহৰ শেষৰ অংশত পদোন্নতিৰ সম্ভাৱনা আছে ব্যৱসায়ীসকলে যদি নতুন কাম আৰম্ভ কৰিব বিচাৰে তেন্তে মাহৰ দ্বিতীয় ভাগত বিশেষকৈ কামবোৰ কৰিব পাৰে ইয়াৰ পৰা সফলতা লাভ বা সম্ভাৱনাৰ যথেষ্ট প্ৰবল দেখা পোৱা গৈছে শ্বেয়াৰ মাৰ্কেটত আদি ধন বিনিয়োগ কৰাসকলৰ বাবে মাহৰ মাজভাগ আৰু শেষৰ অংশ অতি ভাল ফলাফল দিয়াৰ বুলি প্ৰমাণিত হ'ব এই সময়খিনিত কৈছে যে আপোনালোকে গাড়ী মটৰ চলাওঁতে সাৱধান হওক হাত ভৰি আঘাত পোৱাৰ সম্ভাৱনা আছে গতিকে সাৱধান হওক আপোনালোকৰ জীৱনসংগীৰ লগত কিছু মতানৈক্য হ'ব পাৰে শেষৰ ফাললৈ সৃষ্টি হোৱাৰ সম্ভাৱনা আছে সেই এই বিষয়বোৰত বিশেষ গুৰুত্ব দিয়াটো প্ৰয়োজন আছে গতিকে কিছুমান সিদ্ধান্ত লওঁতে সাৱধানে ল'ব লাগিব শান্তিপূৰ্ণভাৱে আপোনালোকে সিদ্ধান্তবোৰ লওক বুলি কৈছে যিকোনো ধৰণৰ তৰ্কৰ ক্ষেত্ৰত ধৈৰ্য আৰু শান্তি বজাই ৰখক এই মাহত অন্যথা আপোনালোকৰ পৰিয়ালৰ ব্যৱস্থাটো কিছু নেতিবাচক প্ৰভাৱ পেলাব পাৰে গতিকে এই দিশটোৰ প্ৰতি গুৰুত্ব প্ৰদান কৰিব লাগিব বুলি কৈছে এই সময়খিনিত কৈছে যে পুৰণি বন্ধু এজনক লগ পাব পাৰে ছাত্ৰ ছাত্ৰীসকলৰ অধ্যয়নৰ প্ৰতি আগ্ৰহী হ'ব মাহৰ শেষৰ ফাললৈ কিন্তু প্ৰথম অৱস্থাত আপোনালোকে কিছু পঢ়া শুনাৰ প্ৰতি একাগ্ৰতাৰ কিছু কম দেখা পোৱা গৈছে এই সময়খিনিত কৈছে যে বন্ধু বান্ধৱীৰ পৰা সহযোগিতা আৰু সংগ পাব কিছুমান গুৰুত্বপূৰ্ণ কামত আপুনি সফলতা লাভ কৰিব এই মাহত বিশেষকৈ কিছুমান কথাৰ প্ৰতি আপোনালোকে গুৰুত্ব প্ৰদান কৰিব লাগিব উপায়স্বৰূপে আপোনালোকে যিকোনো ধৰণৰ লেনদেন কৰাৰ সময়ত সাৱধান হোৱাটো প্ৰয়োজন আছে নিজৰ কৃতিত্ব বেছিকৈ আপোনালোকে দেখুৱাব নালাগে নিজৰ কৰ্মৰ পদ্ধতি গোপন কৰি ৰাখিবলৈ চেষ্টা কৰক সং নিয়ন্ত্ৰণ কৰি আপোনালোকে সমস্যাবোৰ সমাধান কৰিবৰ বাবে চেষ্টা কৰক যিমান পাৰে এটা ভাল প্ৰতিফলন দেখিব আপুনি কোনো কামত বা কোনখিনি কাম আপোনালোকে প্ৰথমতে কৰিব সেইখিনি ডিচাইড কৰক বুলি কৈছে বা প্ৰথমতে আপোনালোকে তালিকা প্ৰস্তুত কৰি লওক মাহৰ আৰম্ভণি সমস্যাৰ পৰা তেতিয়া আপোনালোকৰ কাম কাজখিনি পৰিপাটিকৈ আপোনালোকে কৰিব পাৰিব সেইখিনি ক্ষেত্ৰত কোনো ধৰণৰ সমস্যা নহ'ব অভিজ্ঞ লোকৰ সংগত থকাৰ সুযোগ আপোনালোকে পাব এই সময়খিনিত দুটা কথা জানিবৰ বাবে শিকিবৰ বাবে চেষ্টা কৰক যিমান পাৰে নজনা কথাবোৰ আপোনালোকে আয়ত্ব কৰিবৰ বাবে বা অনুকৰণ কৰক বুলি কৈছে জনাশুনা ব্যক্তিৰ পৰা আৰু কৈছে যে লগতে মনত ৰাখিব যে অলপ অসাৱধানতে আপোনালোকৰ লক্ষ্যৰ পৰা কিছু আঁতৰি যাব পাৰে গতিকে ধ্যান ৰাখিব লাগিব যাৰ ফলত আপোনালোকৰ কেৰিয়াৰৰ ক্ষেত্ৰতো কিছু প্ৰভাৱ পৰিব পাৰে ব্যৱসায়ত অগ্ৰগতিৰ বাবে নতুন পথ আপোনালোকে ল'ব লাগিব প্লেনিং কৰিব লাগিব কেনেধৰণে ব্যৱসায় ক্ষেত্ৰত আপোনালোকে আগবাঢ়িব প্লেনিং কৰক বিকল্প অন্বেষণ আপোনালোকে কৰিব লাগিব আৰু আপুনি বহুত পৰিমাণে সফলতা লাভ কৰিব কোনো কৰ্মচাৰীৰ বাবে কিছু লোকচান হ'ব পাৰে কিন্তু ধ্যান ৰাখিব লাগিব যিকোনো সমস্যাৰ সমাধানৰ ক্ষেত্ৰত আপোনালোকে যদি শৃংখলাবদ্ধতা শান্তিপূৰ্ণভাৱে যদি সমস্যাখিনি সমাধান কৰে মানসিক চাপ লোৱাটো আপোনালোকৰ দূৰ কৰক বুলি কৈছে আৰু কেনেকৈ সমস্যাখিনি সমাধান কৰাৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব লাগে সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখক বুলি কৈছে নিশ্চয়কৈ এটা ভাল প্ৰতিফলন দেখিব খং নিয়ন্ত্ৰণ কৰক আৱেগক নিয়ন্ত্ৰণ কৰক সমস্যাবোৰ কেনেকৈ সমাধান কৰি আপোনালোকে নিজৰ লক্ষ্যত উপনীত হ'ব পাৰি সেইখিনি ক্ষেত্ৰত মনোনিৱেশ কৰিলে ভাল এটা প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব পৰিকল্পনা কৰাৰ আগতে সেইবোৰ কাৰ্যকৰী কৰাটো গুৰুত্বপূৰ্ণ বুলি কৈছে কিছুমান যদি প্লেনিং কৰিছে সেইখিনি কেনেকৈ কাৰ্যকৰী বা বাস্তৱত সেইখিনি ৰূপ দিব পাৰি কেনেকৈ সফলতাপূৰ্বকভাৱে আগবঢ়াই নিব পাৰি সেইখিনি ক্ষেত্ৰত ফ'কাছ দিয়ক সুন্দৰ এটা প্ৰতিফলন নিশ্চয়কৈ দেখিবলৈ সক্ষম হ'ব অত্যন্ত শুভ দেখা পোৱা গৈছে কিন্তু আনৰ কথা বতৰাত প্ৰভাৱিত হৈ যিকোনো ধৰণৰ সিদ্ধান্ত এই মাহত নল'ব নিজৰ কথা শুনক নিজৰ বিবেকৰ কথা শুনক এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব আনক ভুল প্ৰমিচ বা অযথা আপোনালোকে কথা বতৰা নিদিব যিখিনি আপোনালোকে ৰাখিব নোৱাৰে গতিকে কাকো ভুল প্ৰমিচ বা আপোনালোকে কথা দি দিব বুলি কৈছে গতিকে এই দিশটোৰ প্ৰতি ধ্যান ৰাখিব লাগিব আপোনালোকৰ বাবে এই মাহটোত শুভ ৰং হ'ব হালধীয়া ৰং আৰু শুভ সংখ্যা হ'ব আঠ এই দুটাক যদি আপোনালোকৰ অগ্ৰাধিকাই দিয়ে নিশ্চয়কৈ এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব যদি আপোনালোকে আমাৰ এই চেনেলটোত নতুনকৈ চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি দিব আপোনালোকৰ আত্মীয়বৰ্গৰ পৰিয়ালবৰ্গলৈও ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিবলৈ নেপাহৰিব মহাদেৱৰ কৃপাত আপোনালোকৰ এই জুন মাহটো সুন্দৰভাৱে পাৰ হওক আৰু যিখিনি কথা বতৰা ক'লোঁ সেইখিনি ক্ষেত্ৰত নিশ্চয়কৈ কিছু গুৰুত্ব প্ৰদান কৰিব ভাল প্ৰতিফলন দেখিব আপোনালোকৰ মাহটো সুন্দৰভাৱে পাৰ হওক আপোনালোকৰ সুস্বাস্থ্য কামনা কৰি আজিৰ গুৰুত্বপূৰ্ণ ভিডিঅ'টো ইমানেই ধন্যবাদ